আজি আমি কৰিম স্লাইচাৰ। স্লাইচাৰৰ দ্বাৰা আমি যিকোনো ডাটা ফিল্টাৰ কৰিব পাৰোঁ। তাৰ কাৰণে আমি প্ৰথমতে কি কৰিব লাগিব, এই ডাটাখিনি আমি টেবুললৈকে কনভাৰ্ট কৰিব লাগিব। তাৰ কাৰণে ডাটাখিনিৰ ভিতৰত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত কণ্ট্ৰল A প্ৰেছ কৰিলোঁ। কণ্ট্ৰল A প্ৰেছ কৰাৰ পিছত টেবুল ফৰ্মেটলৈ নিবৰ কাৰণে কণ্ট্ৰল 3 প্ৰেছ কৰিলোঁ। 3 প্ৰেছ কৰাৰ পিছত ইয়াতে আহি গ'ল। তাৰপিছত অ'কে কৰিলোঁ। অ'কে কৰাৰ পিছত টেবুলখন আহি গ'ল। টেবুলখন অহাৰ পিছত আমি কি কৰিম, ইনচাৰ্টত ক্লিক কৰিম। ইনচাৰ্টত ক্লিক কৰাৰ পিছত স্লাইচাৰত ক্লিক কৰিম। স্লাইচাৰত ক্লিক কৰাৰ পিছত আমাক কিহত লাগে, কি হিচাপত আমি ফিল্টাৰ চাব বিচাৰিছোঁ, মই ডিপাৰ্টমেণ্ট হিচাপত চাব বিচাৰিছোঁ। ডিপাৰ্টমেণ্টত ক্লিক কৰিলোঁ, অ'কে কৰিলোঁ। অ'কে কৰাৰ পিছত এইখিনি আহি গ'ল। অহাৰ পিছত এইখিনি আমাক যেনেকৈ লাগে সেনেকৈ লৈ ল'ব পাৰোঁ। মই ইয়াতে এনেকৈ ল'লোঁ। এইখিনি দেখিব অলপ ধুনীয়া লাগিবৰ কাৰণে মই ইয়াতে ক্লিক কৰি ইয়ালৈকে লৈ আহিলোঁ। অহাৰ পিছত ইয়াতে কলম বুলি লিখা আছে, তাত গৈ 4 টাইপ কৰিলোঁ। টাইপ কৰি এণ্টাৰ দিলোঁ। এণ্টাৰ দিয়াৰ পিছত এইখন আহি গ'ল। আমাক যেনেকৈ লাগে, ধৰি লওক চেলছৰ চাব বিচাৰিছোঁ, চেলছ আহি গ'ল। ফাইনেন্সত চাব বিচাৰিছোঁ, ফাইনেন্স আহি গ'ল। এডমিন চাব বিচাৰিছোঁ, এডমিন আহি গ'ল। এনেকৈ আমি ফিল্টাৰ কৰিব পাৰোঁ। থেংক ইউ।